আজিৰ এই ভিডিঅ'টো যিসকলৰ ইউটিউব চেনেল আছে তেওঁলোকৰ বাবে খুবেই প্ৰয়োজনীয়, কিয়নো আজি এই ভিডিঅ'টোত মই এটা বস্তু শিকাম যিটো সকলো ইউটিউবাৰৰ বাবে বহুত প্ৰয়োজনীয়। আপোনালোকে ইউটিউবত যেতিয়া ভিডিঅ' চাই থাকে তেতিয়া দেখে যে ৰাইট ছাইডৰ তলফালে চুকত এটা ছাবস্ক্ৰাইবাৰ বুটন বা এটা লগ' থাকে বা ফটো থাকে, যিকোনো ধৰণৰ বস্তু থাকে, আৰু সেইটোত ক্লিক কৰিলে কি হয়, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ এটা অপশ্যন আহি যায়। আৰু মই বহুত চেনেলত দেখিছোঁ যে সেই বস্তুটো নাই। চ' সেই বস্তুটো কেনেকৈ আনিব লাগে আৰু সেই বস্তুটো আনিলে বহুতেই লাভ হয়, কিয়নো সেই বস্তুটো যদি মানুহে দেখে তাত যদি ক্লিক কৰি দিয়ে এই বস্তুটো কিনো বুলি চাবলৈ, ক্লিক কৰিলে কি হয়, চেনেলটো ছাবস্ক্ৰাইবাৰ অপশ্যনটো ওলাই যায়। চ' সেই বস্তুটো খুবেই প্ৰয়োজনীয় বুলি মই ভাবোঁ। চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব যাতে সেই বস্তুটো কেনেকৈ আনিব লাগিব নিজৰ চেনেলত। চ' বলক তেতিয়া আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আপোনালোকে দেখিছে যেতিয়া ভিডিঅ' চাই থাকে ৰাইট ছাইডৰ তলফালে যিটো চুক আছে সেই চুকটোত কি হয়, যিটো ছাবস্ক্ৰাইবাৰ বুটন বা ফটো লগ সেইবিলাক ওলাই থাকে। চ' সেইটো চুই দিলে কি হৈ যায়, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অপশ্যনটো আহি যায়। চ' মই যিহেতু কৈছোঁ যে এই ভিডিঅ'টোত মই সেই বস্তুটো কেনেকৈ এনে দেখাম, ত' আপোনালোক কি কৰিব লাগিব, মোবাইলৰ স্ক্ৰীণত লৈ যাব লাগিব। ত' বলক তেতিয়াহ'লে আমি মোবাইলৰ স্ক্ৰীণত যাওঁ। চ' গাইজ, আপোনালোকে যোনটো ব্ৰাউজাৰত ইউটিউব চেনেলটো অ'পেন কৰে সেইটো ব্ৰাউজাৰ আপোনালোকে অ'পেন কৰি ল'ব। চ' ইউটিউব চেনেল ধুনীয়াকৈ ক্লিক কৰিব। ক্লিক কৰিলে কি কৰিব, আপোনালোকৰ যিটো মাই চেনেল বুলি আছে মাই চেনেলত আপোনালোকে যাব। অলপ দেৰি লাগিছে সেইটো লোডিং হওঁতে। এনেকৈ আপোনালোকৰ চেনেলটোত আহিব, এইটো দেখিছে মোৰ চেনেলটো আছামিজ ভিউ। চ' কোনে কোনে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কৰি ল'ব। তাৰপিছত কি কৰিব, আপোনালোকে এই চেনেল বুলি অপশ্যন এটা পাব দেখিছে, কমিউনিটি যিটো অপশ্যন আছে সেই তাৰ তলতে চেনেল বুলি অপশ্যনটো আছে, তাত আপোনালোকে যাব। চ' তাত গ'লে কি কৰিব, আপোনালোকে দেখিব যে এটা আছে মনিটাইজেশ্যন, এটা আছে আপলোড ডিফল্টছ, এটা আছে ব্ৰেণ্ডিং, এটা আছে এডভান্স। চ' ইয়াৰে এটা অপশ্যন আপোনালোকে ছিলেক্ট কৰি ল'ব, সেইটো অপশ্যনটো হৈছে এডভান্স। আপোনালোকে কি কৰিব, এডভান্সত ছিলেক্ট কৰিব। এডভান্স অপশ্যনটো মই ছিলেক্ট কৰিলোঁ। এডভান্স অপশ্যন ছিলেক্ট কৰিব লাগিব। চ' দেখিছে এডভান্স অপশ্যন ছিলেক্ট কৰিলোঁ, মই যিহেতু অলৰেডি ছিলেক্ট কৰা আছে। চ' এইটো দেখিছে এনেকৈ কি হ'ল, এই যিটো লগ' আছে সেই লগ'টো আহি আছে। চ' কি হ'ল, মই এইটো এটা থাম্বনেইলৰ বাবে লৈ লওঁ স্ক্ৰীণশ্বট। তাৰপিছত কি কৰিব, আপোনালোকে এতিয়া এই লগ'টো গোটেইটো ভিডিঅ' দেখাব বিচাৰিছেনে নে অলপ ভিডিঅ' দেখাব বিচাৰিছে, চ' সেইটো আপোনাৰ ওপৰত ডিপেণ্ড কৰিব। ইয়াত আপোনালোকে এণ্ড অফ ভিডিঅ', আপোনালোকে যদি লাষ্টত দেখাব বিচাৰে তেতিয়াহ'লে এণ্ড অফ ভিডিঅ' ছিলেক্ট কৰিব, আৰু আপোনালোকে যদি টাইমটো যদি কাষ্টমাইজ কৰিব বিচাৰে ত' কাষ্টম ষ্টাৰ্ট টাইম এইটো আপোনালোকে কৰিব পাৰিব। ইয়াৰ উপৰি আপোনালোকে গোটেই ভিডিঅ'টো দেখাব বিচাৰিছে তেতিয়াহ'লে গোটেই ভিডিঅ'টো এণ্টায়াৰ ভিডিঅ'। মোৰ মতে আপোনালোকে যিটো এণ্টায়াৰ ভিডিঅ' আছে সেই এণ্টায়াৰ ভিডিঅ' অপশ্যনটো ছিলেক্ট কৰিব, কিয়নো সেইটো অপশ্যন ছিলেক্ট কৰিলেহে গোটেই ভিডিঅ'টো ওলাই থাকিব, আৰু গোটেই ভিডিঅ'টো যদি ওলাই থাকে ত' লাভ কাৰ হ'ব, আপোনালোকৰে লাভ হ'ব। চ' কি কৰিব, যিহেতু মই ছিলেক্ট কৰা আছে চ' এনেকৈ ওলোৱা নাই, আৰু যদি ছিলেক্ট নকৰা থাকে তেতিয়াহ'লে কি কৰিব, ইয়াত এটা অপশ্যন থাকিব ছিলেক্ট কৰিবলৈ, সেই ছিলেক্ট কৰা অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিলে হ'ব, আৰু ক্লিক কৰিবলৈ আপোনালোকে কি কৰিব লাগিব, আপডেট বুলি অপশ্যনটো ওলাব, আপডেট কৰি দিব লাগিব। চ' মোৰ যিহেতু এতিয়া আপডেট হৈ আছে চ' আপডেট মই নকৰোঁ। আপোনালোকক মই আকৌ কৈছোঁ, আপোনালোকে চেনেলত যাব, চেনেলত গৈ পেলাই কি কৰিব, যিটো ব্ৰেণ্ডিং বুলি আছে সেই ব্ৰেণ্ডিঙত যাব, দেখিছে এইটো ব্ৰেণ্ডিং ৱাটাৰমাৰ্ক। চ' এইটো হৈছে এটা বেচিকেলি ৱাটাৰমাৰ্ক হয়, আপোনালোকৰ ভিডিঅ'ত অট'মেটিক আহি যাব এইটো। চ' এনেকৈ আপোনালোকে কি কৰিব পাৰিব, যিটো ৱাটাৰমাৰ্ক আছে সেইটো দিব পাৰিব। আপুনি ইয়াত যিকোনো দিব পাৰে, ইয়াত ছাবস্ক্ৰাইবাৰ বুলি লিখি থকা এটা অপশ্যন দিব পাৰে, আপোনাৰ নিজৰ এখন ফটো দিব পাৰে, আপোনাৰ চেনেলটো লগ' দিব পাৰে। মই চেনেলটো লগ'কে দি থৈছোঁ, দেখিছে এইটো আছামিজ ভিউ। চ' গাইজ, কোনোবাই যদি আছামিজ ভিউ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে আপোনালোকে কি কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ যিটো বেল আইকন সেইটো প্ৰেছ কৰি ল'ব। চ' এনেকৈ আপোনালোকে কি কৰিব পাৰিব, যিটো ব্ৰেণ্ডিং আছে আপোনালোকৰ ভিতৰত সেই ব্ৰেণ্ডিংটো আপোনালোকে আনিব পাৰিব, দেখিছে। ইয়াৰ উপৰি আপোনালোকে যদি ছাবস্ক্ৰাইবাৰ অপশ্যনটো আনিব বিচাৰে তেতিয়াহ'লে আপোনালোকে কি কৰিব পাৰিব, গুগলত যাব, গুগল মই অ'পেন কৰিলোঁ, ইয়াত কি কৰিব আপোনালোকে ছাবস্ক্ৰাইব বুটন PNG এইটো এনেকৈ ক্লিক কৰিব। চ' এনেকুৱা ধৰণৰ আপোনালোকে বহুত হাজাৰ হাজাৰ পাই যাব, যোনটো আপোনালোকৰ নিজৰ ভাল লাগে সেইটো লৈ ল'ব। মোৰ মতে আপোনালোকে এনেকুৱা এটা অপশ্যন ছিলেক্ট কৰি ল'ব, এইটো ডাউনলোড কৰি তাত কি কৰিব, আপোনালোকে ধুনীয়াকৈ আপলোড কৰি দিব। আপলোড কৰা আপোনালোকে প্ৰচেছটো নিজেই পাৰিব বুলি আশা কৰিলোঁ। চ' এইবিলাক ঢেৰ অপশ্যন পাব আপোনালোকে, এইটো যদি আপোনালোকে ক্ৰমাকী কৰিব বিচাৰে ক্ৰমাকী অপশ্যন পাব আপোনালোকে এইবিলাক। চ' এনেকৈ আপোনালোকে কি কৰিব পাৰিব, ইয়াৰ পৰা এটা ছাবস্ক্ৰাইবাৰ বুটন ছিলেক্ট কৰিব পাৰিব। ইয়াৰ পৰা আপোনালোকে নিজৰ ফটোখন ধুনীয়াকৈ বনাই ল'ব পাৰে ছাইজত,
বা আপোনালোকৰ চেনেলৰ লগতো তেনেকৈ বনাই ল'ব পাৰে। আশা কৰিলোঁ আপোনালোকে ভিডিঅ' চাই ভাল পালে, আপোনালোকে কিবা এটা শিকিব পাৰিলে বুলি ভাবিলোঁ, আৰু আপোনালোকে এই ভিডিঅ'টো লগৰবোৰৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। যাৰ যাৰ ইউটিউব চেনেল আছে তেওঁলোকৰ লগত শ্বেয়াৰ কৰক, আৰু যোনে যোনে ইউটিউব চেনেল খুলিম বুলি ভাবিছে তেওঁলোকৰ লগতো এই ভিডিঅ'টো শ্বেয়াৰ কৰক। চ' আকৌ এটা নতুন ভিডিঅ' লগ পাম তেতিয়ালৈ। বাই বাই, জয় হিন্দ।